আছামিজ ব্লগৰ পি কেটিউব চেনেলৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগত জনাইছো আশা কৰিছো নিশ্চয় আপোনালোক সকলো ভালে আছে ভিডিঅ'ৰ থাম নীলা আৰু টাইটেল দেখি আপোনালোকে নিশ্চয় গম পাইছে যে ভিডিঅ'টো কেনেধৰণৰ হবলৈ গৈছে এ ডি আৰ গেট ফ্ৰত আপোনালোকে কিমান নম্বৰ পালে চাকৰি পোৱা সম্ভাৱনা আছে বা কিমান নম্বৰ পালে আপোনালোকৰ ভিডিঅ'টোত ভালদৰে আলোচনা কৰিম বহুতে বহুতভাগে কৈ আছে যে এশ ওপৰত যাব এনেকুৱা ধৰণৰ হ'ব ত' আপোনালোকে কিমান নম্বৰ পালে আপোনালোকে ছেফ থাকিব আপোনালোকৰ কেটেগৰী ৱাইজ আপোনালোকৰ এইখিনি ধৰি লওক আৰু যিহেতু এবাৰ কেণ্ডিডেটো বহুত বেছি আপোনালোকৰ আছে নিগেটিভ মাৰ্ক আছে আপোনালোকৰ তাতে আপোনালোকৰ প্ৰশ্ন কাকতৰ ক্ষেত্ৰত বহুতে বহুতভাগে কৈ আছে যে এইবাৰ টান আহিছিলে বা সহজ আহিছিলে ইমানখিনি যাবা এনেকুৱা ধৰণৰ ত' বিভিন্ন ধৰণৰ এই বিষয়সমূহৰ ওপৰত নিৰ্ভৰ কৰি আজি এই ভিডিঅ'টোত আপোনালোকৰ মাজলৈ আগবঢ়াইছো ভিডিঅ'টো শেষলৈকে চাওক ভিডিঅ'টো বহুত বেছি দীঘলীয়া নহয় শেষলৈকে চাব বুলি আশা কৰিছো শেষত ভিডিঅ'টো চাই আপোনালোকে কমেণ্ট কৰি জনাব যে আপোনালোকৰ এইখিনি কিমান ধাৰণা আছে কেনেকুৱা ধৰণৰ কি আৰু এইখিনিতে আপোনালোকক এটা অনুৰোধ কৰিম চেনেলটোলৈ যদি আপোনালোক নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেললেকনটো প্ৰেছ কৰি অল কৰি দিব যাতে নতুনকেই এটা ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় ত' কথাটো হ'ল এনেকুৱা প্ৰথম আমি যদি চাওঁ এ ডি আৰ আপোনাৰ গেট ফ'ৰ ক্ষেত্ৰত প্ৰথম আমাৰ মৰ্ণিং শ্বিফ্টৰ পেপাৰখনত তো আপোনালোকে গমেই পাইছে অংক বহুত বেছি বেছি আহিছে আৰু অংক বহুত বেছি অহাৰ ফলত আমাৰ কি হৈছে সময়ৰ নাটনি হৈছে আৰু সময়ৰ নাটনি হোৱাৰ পাছত আমাৰ যিখিনি জিকে হওক বা যেনেকুৱা ধৰণৰ প্ৰশ্ন হওক সহজ প্ৰশ্ন থাকি আহিছে সেইটো মেক্সিমাম কেণ্ডিডেটৰে তেনেকুৱা ধৰণৰ হৈছে ত' হৈছে নাই আপোনালোকে কমেণ্টত লিখিব ত' কথাটো হ'ল কি জি কে যদি আমাৰ বেছিকৈ আহিলে মেথছ অলপ কমকে আহিলে তেতিয়া কি হয় ধৰি লওক একেবাৰে সহজে মেথছ আপোনালোকৰ অংকটো সহজে কিন্তু কৰিতো চাব লাগিব তেতিয়া আপোনালোকে দুই তিনি মিনিট এটা অংক তেনেদৰে কৈছে নহ'লেও দুই মিনিটকৈ গৈছে তো তেনে ক্ষেত্ৰত কি হৈছে কিছুমান পৰা অংকও তেনেদৰে থাকি আহিছে পৰা যিকে হওক যেনেকুৱা ধৰণৰ যিয়ে নহওক সেইটোতো হৈছেই আৰু প্লাছ আহিলে আপোনালোকৰ কুৱেশ্যনখন আমি টান আহিছে দেই আৰু বহুতে বহুতভাগে ক'ব যে পঢ়ি থকাসকলৰ বাবে সহজ বা এনেকুৱা ধৰণৰ কিন্তু কুৱেশ্যনখন চাবলৈ গ'লে বহুত জটিলেই আহিছে আৰু আমি যদি একেবাৰে দ্বিতীয়খন চাওঁ তেতিয়া সেইখনৰ ক্ষেত্ৰতো সেই ঠিক তেনেকুৱা ধৰণৰ চ' এতিয়া কথাটো হ'ল কি ইয়াৰ আগৰ ভিডিঅ'বিলাকতো কৈছিলোঁ যে আপোনালোকৰ কাট অপ এনেকুৱা ধৰণৰ এনেকৈ যাব বা বহুতে তেতিয়া কৈছে কমেণ্টত পাইছে কমেণ্টত দিছে যে হাণ্ড্ৰেড প্লাছ যাব এনেকুৱা ধৰণৰ মই এইখিনিতে ক'ব বিচাৰিছোঁ যে আপোনালোকৰ ত' জেনেৰেলৰ ক্ষেত্ৰত আপোনালোকে নাইণ্টি প্লাছ ধৰি থওক ত' তেনেদৰে আপোনালোকৰ অ' বি চি ক্ষেত্ৰত এইটি প্লাছ ধৰি থওক ত' ঠিক তেনেদৰে বাকী কেটেগৰীখিনি আপোনালোকে ধৰি লওক মুঠৰ ওপৰত আপোনালোকৰ যদি হিচাপ মতে ধৰি লওক আপোনালোকে একেবাৰে মিনিমাম ছিক্সটি আপোনালোকৰ যদি প্লাছ পাই আছে তেনেহ'লে আপোনালোকে কি হ'ব চিলেকশ্যন আপোনালোকে হোৱাত আপোনালোকৰ নিশ্চিত ত' এইখিনিয়ে হয় কথা মূল বিষয়বস্তু চ' কথাটো আৰু এইখিনিতে এটা আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয়টো হৈছে যে যে যেনেকুৱাই যি হ'লেও নহ'লেও আৰু যিহেতু মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে সেইখিনি স্পষ্টকৈ ঘোষণা কৰিলে যে ফেব্ৰুৱাৰীতে তেনেদৰে ৰিজাল্টসমূহ দিয়া হ'ব আৰু মে'ত তেনেদৰে নিযুক্তি দিয়া হ'ব ত' এইখিনি ক্ষেত্ৰত মই এটাই আপোনালোকক এটা ছাজেষ্ট কৰিম আগৰ ভিডিঅ'বিলাকতো কৈ আহিছোঁ এতিয়া কৈ আহিছোঁ যে কথাটো হ'ল আপোনালোকে ভাৰ ভাৰ বাবে আপোনালোকে প্ৰস্তুতি চলাই দিয়ক কাৰণ কেলৈ ভাই ভাত কেনেকুৱা ধৰণৰ কি হয় তেনেকুৱা ধৰণৰ কি প্ৰশ্ন সোধে এনেকুৱা ধৰণৰ বহুতে বহুতভাগে সুধি আছিলে ত' সেইখিনি ক্ষেত্ৰত ভাই ভাত আটাইতকৈ বিশেষ গুৰুত্বপূৰ্ণ বিষয়কেইটা হ'ল যে আপোনালোকৰ কমিউনিকেশ্যনটো চাব আপোনালোকৰ কমিউনিকেশ্যনটো সেইখিনি চাব আৰু মানুহ দুই তিনিজনৰ লগত কথা পাতিলে আই কণ্টেক্ট কৰি কেনেদৰে কথা পাতিব লাগে সেইখিনি চাব আপোনালোকৰ নিজৰ কনফিডেঞ্চ আপোনালোকৰ সেইখিনি লাগিব ভাই ভাত আৰু আপোনালোকৰ কি লাগিব গ্ৰুমিংটো লাগিব তো এইখিনি বিষয়ে মন কৰিব আৰু এইকাৰণে কৈছোঁ কাৰণ কালি যোৱা বছৰ আপোনালোকে গম পাইছে ভাই ভাই যেতিয়া এনেকৈ ডেট পৰিলে পাছ কৰিলে আপোনালোকে সময় বহুত বেছি নাপালে এনেকুৱা ধৰণৰ কি হ'ল আৰু কাৰোবাক সোধাকৈ বহুত কেইটা প্ৰশ্ন সুধিছে কিছুমানক একেবাৰে সহজভাৱে সুধিছে চ' মুঠৰ ওপৰত আটাইতকৈ ডিপেণ্ড কৰিব আপোনালোকে ৰিটাৰ্ণত কিমান নম্বৰ পায় পাছ কৰিলে ত' সেই ভিত্তি অনুযায়ী আপোনালোকক ভাই ভাত তেনেদৰে মাতিব তো সেইখিনি মতাৰ পাছত তো প্ৰশ্নখিনি সেইখিনিয়ে যদি আপোনালোকক কথা পাতি ভাল পায় দুই এটা বেছিকৈ সুধিব পাৰে ত' ভাই ভাত আপোনালোকে ক'ব নোৱাৰে যে এইটো বিষয়ে এনেদৰে সুধিব বুলি ত' তথাপিতো যিকে আপোনালোকে চাই যাব যিখিনি আপোনালোকৰ কাৰেণ্ট এফেয়াৰ্ছ হওক সেইখিনিৰ ওপৰত তেনেদৰে গুৰুত্ব আৰোপ কৰি ক'লে আপোনালোকে ভাই ভাত আপোনালোকে নিশ্চয় আপোনালোকে পাছ কৰিব মুঠৰ ওপৰত যিহেতু সময় নাটনি হ'ব আপোনালোকৰ সময়ত সেইবাবে এতিয়া আপোনালোকৰ ফলাফল কেনেকুৱা হয় নহয় আপোনালোকে যদি ভাবিছে যে এটা নিশ্চিত হৈছে যে মই এবাৰ পাছ কৰিম কাৰণ কেলৈ নম্বৰটো আপোনালোকে কি কৈছে অ এম আই চিত হওক বা তেনেদৰে আপোনালোকে প্ৰশ্ন কাকতৰ লগত মিলাই সকলোখিনি চাব পাৰিছে সেয়ালৈকে গেট থ্ৰিয়ে গেট ফুৰে হওক চ' সেইবাবে এতিয়া প্ৰস্তুতি চলাওক কেৱল মাত্ৰ আপোনালোকে ভাইভাৰ বাবে ত' সেইখিনিয়ে চাজেষ্ট কৰিম বাকী আপোনালোকে কাৰ্ডত কিমান যায় কিমান নাযায় সেইখিনিৰ ওপৰত বিশেষ এটা গুৰুত্ব নিদি আপোনালোকৰ যিটো মূল লক্ষ্যটো হৈছে যে ভাইভাৰ ত' সেইখিনিলৈ আপোনালোকে স্থিৰ কৰক ত' সেইখিনি কথা ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুতেই বেছি ধন্যবাদ এইখিনিতে ভিডিঅ' প্ৰথমতে কোৱাৰ দৰে চেনেলটোলৈ যদি আপোনালোকে নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেললেকটো প্ৰেছ কৰি অল কৰি থ'ব যাতে নতুন ভিডিঅ'সমূহ দিয়াৰ লগে লগে আপোনালোকে আগতে চাবলৈ পায় তো আজিলৈ ইমানে ভিডিঅ'টো লাইক এটা কৰিবলৈ নাপাহৰিব ভিডিঅ'টো বহুত বেছি শ্বেয়াৰ কৰিব কাইলৈ এটা নতুন ভিডিঅ' লগ পোৱাৰ কথা বাই বাই